আশ্চর্য আজি তব মলিন বদন যেতিয়াই দেখা পাওঁ আপোনাৰ সুশ্ৰী বদন সৰ্বক্লান্তি দূৰ হয় সেই মুহূৰ্তত কিন্তু আজি কিয় ব্যতিক্ৰম সেই কান্তিময় ৰূপ আশ্চর্য পিতামহ এই জগতৰ আটাইতকৈ দুৰ্ভগীয়া কোন জানেনে পিতামহ ভীষ্ম আচাৰ্য গংগা পুত্ৰ এই ভীষ্ম পিতামহ আপোনাৰ দৰে এজন স্থিতদি পুৰুষৰ মুখত এনে বাক্য কিয় কিয় পিতামহ কিয় আচাৰ্য পিতামহ এই বিশাল আৰ্যভট্টৰ শ্ৰেষ্ঠ গুৰু হৈ আপুনি মোক সেই প্ৰশ্ন কৰিছে আচাৰ্য পিতামহ আজীৱন সত্যকেই যি কৰি আছো ধ্যান ব্ৰহ্মচৰ্য ব্ৰতেৰে ত্যাগ কৰিছো যিজনে জীৱনৰ সৰ্বস্ব সুখ সেই ভীষ্মৰ সন্মুখত এই ভীষ্মৰ সন্মুখত এগৰাকী নাৰী পিতামহ এগৰাকী কুলবধূৰ নিৰ্মম নিৰ্যাতন মই দেখিও চক্ষু থাকি অন্ধৰ দৰে বিৰত থাকিও কাপুৰুষৰ দৰে বহি থাকিল পিতামহ কিবা যেন এক অজ্ঞাত শকতিয়ে বান্ধি ৰাখিলে এই সন্তান নন্দন পিতামহ কিয় কিয় আচাৰ্য কিয় মই সিংহৰ বিক্ৰমেৰে বৰজি নুঠিলো পিতামহ মই জানো কাপুৰুষ আচাৰ্য নহয় পিতামহ হয়তো কুলবধূ দ্ৰৌপদীয়ে আমাক ক্ষমা কৰিব হয়তো ভগৱানেও ক্ষমা কৰি দিব কিন্তু মনত ৰাখিব আচাৰ্য পিতামহ ভৱিষ্যত যেতিয়া ইতিহাস ৰচিত হ'ব সেই ইতিহাসে কদাপিতো আমাক ক্ষমা নকৰে কাৰণ সময় বৰ নিষ্ঠুৰ আচাৰ্য বৰ নিষ্ঠুৰ পিতামহ পাৰিছো বুজিব আপোনাৰ অন্তৰৰ দাবাগ্নিৰ কথা কিন্তু কি কৰিম যদিও আচাৰ্য আমি পৰৰ ৰণ্যেৰে পালিত জীৱন আমাৰ নিদাৰুণ ভাগ্য চক্ৰত বন্দী আমি মাথো ধূলি কণা এই জগতৰ আমি জানো অনাগত প্ৰজন্মই আমাকো বহুৱাব এদিন দুখীৰ আসনত সেয়া যে আমি প্ৰাপ্য পিতামহ সেয়া যে আমি প্ৰাপ্য তথাপিতো আচাৰ্য পিতামহ যে ভীষ্মৰ শুনিলে নাম কঁপি উঠে ভাৰতৰ মহা মহা ক্ষত্ৰিয়ৰ প্ৰাণ সেই ভীষ্মই আজি কলংকিত কৰিলো মাতা মোৰ জাহ্নবীৰ নাম পিতামহ লজ্জানত কৰিলো মই মোৰ উপৰি পুৰুষক কেতিয়াবা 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 কি ভাবো জানে আচাৰ্য পিতামহ মুহূৰ্ততে তুলি লৈ ৰাম দত্ত ধনুষৰ বিদৰী বহুদা বক্ষ লুপ্ত কৰো অধৰ্মীকেই ধৰণীৰ পৰা পিতামহ আৰু ঠিক এই মুহূৰ্ততে মনত পৰে মোৰ আই সত্যৱতীৰ কথা পিতামহ মনত পৰে মোৰ হস্তিনাৰ সিংহাসনৰ সুৰক্ষাৰ হেতু পূৰ্বতে দি যোৱা সেই প্ৰতিশ্ৰুতিৰ কথা সত্য আৰু অসত্য
ন্যায় আৰু অন্যায়ৰ মাজত দুদুল্যমান ভীষ্মৰ জীৱনৰ কৰুণ গাথা কাক কম? কোনে শুনিব আৰু কোনে বাৰু কৰিব বিশ্বাস? আচাৰ্য, কোনে বাৰু কৰিব বিশ্বাস? ত্যাগৰ প্ৰতিমূৰ্তি হে ভীষ্মদেৱ, এনে কথা ভাবি ভাবি নজ্বলাব সন্তাপৰ অগণি দাৰুণ। সকলোৰে মূলতে সেই নিষ্ঠুৰ নিয়তিৰ ভাগ্যলিপিত বন্দী আমি নিষ্কিন মানৱ। বলক পিতামহ, খন্তেক আমি কৰোগৈ বিশ্ৰাম। পিতামহ। আচাৰ্য, বলক আচাৰ্য।